नमस्कार एटा नतुन भिडिओ लै आपोनालोक आटाइके पुनर्बार स्वागतम जनाइछो। मय मोर लास्ट जितु देवालीर ब्लग आसिल तार आपोनालोकक कइसिलु जे इयार पिसर जितु ब्लग ए ब्लगटु आपोनालोकक मनदीपर बर्थडे आजि मनदीपर जन्मदिन गतिके आजि दिनटु आमि केनेकै कि करू आपोनालोकक मय देखाम। भिडिओटोर आरम्भणिते कओ जे एक्चुअलि मनदीप गुवाहाटीत नाइ, हि डिउटीत आसे। আৰু লগ পোৱা ইমান বছৰৰ পৰা আজিলৈকে মই মনদীপৰ বাৰ্থডে মাত্ৰ এবাৰেই পাইছোঁ, একেলগে মাত্ৰ এবাৰেই আছোঁ। কামৰ তাগিদাত আমি দুয়ো প্ৰায়ে এটা সময় একেলগে থাকোঁ আৰু এটা সময় বেলেগে থাকিব লগা হয়। কিন্তু বিশেষ দিনবোৰৰ মাজত যেনেকৈ জন্মদিন, এনিভাৰ্চাৰী আৰু এতিয়া আটাইতকৈ আমাৰ দুয়োৰে জীৱনৰ বিশেষ দিন ৰিধিৰ জন্মদিন, আমি আশা কৰোঁ এটলিষ্ট ৰিধিৰ জন্মদিনটো একেলগে পাম। এনেকুৱা খুব কম দিন থাকে যেতিয়া আমাৰ সেই বিশেষ বিশেষ দিনবোৰ থাকে আৰু আমি একেলগে চেলিব্ৰেট কৰিবলৈ পাওঁ, খুব কম পাইছোঁ আজিলৈকে। আৰু এইবাৰো ব্যতিক্ৰম নহ'ল, এইবাৰো মনদীপ ডিউটিত থাকিব লগা হ'ল। কিন্তু অভিভাৱক হোৱাৰ পাছত মনদীপৰ প্ৰথম বাৰ্থডে আৰু ডিচেম্বৰত মোৰ বাৰ্থডে আহি আছে, এইটোও এতিয়ালৈকে নাজানো যে তেতিয়ালৈকে মোৰ বাৰ্থডেত সি ইয়াত থাকিব পাৰিব নোৱাৰে। আৰু মোৰ বাৰ্থডেত একচুৱেলি সি যিমান পাৰে আহিবলৈ চেষ্টা কৰে, কিন্তু মই মনদীপৰ ডিউটিৰ ঠাইলৈ যিহেতু যাব নোৱাৰোঁ, যিহেতু সি ফিল্ডত ডিউটি কৰে, গতিকে মই ডিউটিৰ ঠাইলৈ যাব নোৱাৰোঁ। গতিকে মনদীপৰ বাৰ্থডে তেনেকৈ চেলিব্ৰেট কৰা মই এতিয়ালৈকে চেলিব্ৰেট কৰিবলৈ পোৱা নাই, এবাৰেই মাত্ৰ পালোঁ। আৰু ঘৰত সদায় মা দেউতাহঁতে ঘৰৰ মাজতে ধুনীয়াকৈ চেলিব্ৰেট কৰে, গতিকে মই ভাবিলোঁ যে এইবাৰ যিহেতু ৰিধিও আছে আমাৰ মাজত, আগতে সি নাথাকিলে চেলিব্ৰেট নকৰোঁ ফাইন, কিন্তু এইবাৰ যিহেতু মনদীপ আছে গতিকে মই ভাবিলোঁ যে মই ৰিধিক লৈ আজিৰ দিনটো কেনেদৰে উদযাপন কৰোঁ সেয়া আপোনালোকক জনাম। আৰু আজিৰ দিনটোৰ ফাৰ্ষ্ট পাৰ্ট হিচাপে মই মন্দিৰ যাবলৈ ওলাইছোঁ, একচুৱেলি ৰেডি হৈ আছোঁ, গতিকে পটাপট ৰেডি হৈ লওঁ। ৰেডি হৈ লৈ তাৰপাছত আপোনালোকক লগ পাই আছোঁ। আৰু আজি গোটেই দিনটো মনদীপৰ বাৰ্থডে কেনেকৈ চেলিব্ৰেট কৰোঁ, কেইটামান প্লেন আছে, সৰু সৰু প্লেন, সেইকেইটা আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। সব কৰি ৰেডি, এতিয়া যাওঁ। মানুহজনৰ জন্মদিন বুলি আপোনালোকৰ আটাইৰে পৰা আশীৰ্বাদ বিচাৰিছোঁ, যাতে আপোনালোক আৰু ভগৱানৰ আশীৰ্বাদত এতিয়ালৈকে যেনেকৈ সব ভালে ভালে চলি আছে, তেওঁ যাতে সুস্বাস্থ্যৰ গৰাকী হৈ থাকে আৰু সদায় যাতে সুখী হৈ থাকে তাৰে আশীৰ্বাদ বিচাৰিলোঁ আপোনালোকৰ পৰা। এতিয়া আপোনালোকক লৈ যাম মন্দিৰলৈ। আমি যাওঁ, আমাৰ ঘৰৰ ওচৰতে আছে সাই বাবা মন্দিৰ, সাই বাবা মন্দিৰৰ পৰা এবাৰ গৈ আহোঁ। আজি যিহেতু মাও নাই, সিও নাই, মাও নাই, মানুহো নাই আৰু তেহেঁতৰ ঘৰৰো কোনো নাই, মই একেবাৰে অকলে হৈ গ'লোঁ বাৰ্থডেত, গতিকে যাওঁ। আৰু মোৰ লগত আমাৰ ঘৰৰ সহায়কাৰী দুগৰাকী যাব, তাৰপাছত আহি ডাঙৰ কাম এটা কৰিবলৈ আছে, ডাঙৰ কামটো দেখাম আপোনালোকক। মই গৈ আছোঁ VIP ৰোডত থকা সাই বাবা মন্দিৰলৈ। আচলতে আমাৰ ওচৰো হয়, ৰিধিক লৈ যাবলৈ সুবিধাও আৰু পৰিৱেশটো খুব ধুনীয়া বুলি বহুত দিনৰ পৰা শুনি আছিলোঁ, কিন্তু অহাৰ সৌভাগ্য হোৱা নাছিল। মন্দিৰ আহি পালোঁ, যাওঁ ভিতৰলৈ। আৰু বাহিৰৰ পৰাই দেখাত খুব ধুনীয়াকৈ দেখিছেই, তাই খুশ হৈ গৈছে সবফালে দেখি, খুব পৰিষ্কাৰ, খুব ধুনীয়া সবফালে। আৰু চাকি ধূপ লৈ ল'লোঁ, ইয়াতে আমি বাহিৰত চাকি ধূপ জ্বলাব লাগিব, মূল মন্দিৰৰ ভিতৰলৈ চাকি ধূপ লৈ যোৱা নহয়, তালৈ আমি কেৱল ফুল আৰু প্ৰসাদ লৈ যাব পাৰোঁ। মন্দিৰৰ চৌপাশ সঁচাকৈ খুব ধুনীয়া, খুব শান্ত, মানুহ আহিছে, চাকি জ্বলাইছে, গৈছে। ভালেমান সময় মন্দিৰত কটালোঁ, খুব ভাল লাগিল, মনটো ভাল লাগিল। আৰু এতিয়া ঘৰলৈ যাওঁ, ইয়াৰ পিছৰ কামখিনি কৰিবলৈ আছে। এতিয়া মন্দিৰৰ পৰা আহি পালোঁ আৰু মন্দিৰৰ পৰা আহি পোৱাৰ পাছত এতিয়া মই অলপ খানা বনাম। খানা বনাম আচলতে কাৰ কাৰণে? আমি বহুত কথা কওঁ, বহুত কথা শুনোঁ। আজিৰ এই ভিডিঅ'টোত এই বস্তুটো মই আপোনালোকৰ লগত এইকাৰণেহে শ্বেয়াৰ কৰিব বিচাৰিছোঁ যে আমি প্ৰত্যেকেই এনেকৈ যদি এজনে আনজনক অকণমান সহায় কৰোঁ, মোকো জীৱনত বহুত মানুহে সহায় কৰিছিল, গতিকে মই চেষ্টা কৰোঁ মই যদি কোনোবা দুজনক সহায় কৰিব পাৰোঁ। মন্দীপৰ বাৰ্থডেত যিহেতু সি আজি নাই, সি থকা হ'লে অবভিয়াছলি আমি ঘৰত ধুনীয়াকৈ খালোঁহেঁতেন, কোনোবা ফ্ৰেণ্ডছ আহিলেহেঁতেন,
এইবাৰ আজি অলপ দিনৰ পৰা আমি কেইজনমান বন্ধুৱে লগ লাগি কিছুমান মানুহক অকণমান খাদ্যৰ যোগান ধৰিবলৈ চেষ্টা কৰি আছোঁ। ঘৰতে বনাই খাদ্যৰ যোগান ধৰিবলৈ চেষ্টা কৰি আছোঁ। একদম মনে মনে কৰা কাম, এইটো কোনে নাজানে, আমি কেইজনমান বন্ধুৱে গোট খাই পেলাই কৰা কাম। তো আজি মই ভাবিলোঁ যে যিহেতু ঘৰত কোনো নাই, গতিকে মই কেইজনমান পদপথৰ কেইজনমান মানুহৰ কাৰণে মোৰ শক্তিয়ে যিমান দূৰ আতে যিমানখিনি সম্ভৱ তেওঁলোকৰ কাৰণে অলপ খাদ্য বনাই সেয়া পেক কৰি দিবলৈ যোৱাৰ কথা আছিল। কিন্তু কথাটো হৈছে যে মা ঘৰত নাই, গতিকে ঋধিকেইথৈ মই অকলে যাব নোৱাৰিম। গতিকে মোৰ দুজন বন্ধু, তেওঁলোক দুজনে মোক সহায় কৰিব আৰু তেওঁলোকে লৈ গৈ সেয়া বিলাই দিব। গতিকে এতিয়া মোৰ ছেকেণ্ড কামটো হৈছে সেই খানাখিনি বনাবলৈ যাওঁ। লেটছ গো। সো বনাই হৈ গ'ল, খুব কম সময়ত অলপ মানুহৰ কাৰণে মাত্ৰ বনালোঁ আৰু বনাই চিকেন বনালোঁ, ভাত বনালোঁ, গতিকে তাৰ লগত আৰু কিবা কিবি আছে, গতিকে সেইখিনি এতিয়া পেকেটিং কৰিম আৰু পেকেটিং কৰাৰ পিছত মোৰ বন্ধুকেইজনে আহি সেয়া মোৰ ঘৰৰ পৰা লৈ যাব আৰু সেয়া ডিষ্ট্ৰিবিউট কৰি দিব। কি পাৰিছোঁ কেনেকৈ পাৰিছোঁ নাজানো, কিন্তু জীৱনত যেতিয়াই পাৰিছোঁ মোৰ সাধ্যানুসাৰে কাৰোবাক সহায় কৰিবলৈ চেষ্টা কৰি আহিছোঁ। আৰু আজি প্ৰথমবাৰৰ বাবে ছ'চিয়েল মিডিয়াত ব্লগতে হওক ফটোতে হওক কাৰোবাক কৰা সহায়ৰ এই ফুটেজখিনি এইকাৰণেই আগবঢ়ালোঁ যাতে আপোনালোকো যদি আগবাঢ়ি আহে, আমাৰ ভিডিঅ'ৰ পৰা দুজনেও যদি অনুপ্ৰাণিত হয় আৰু দুজনক সহায় কৰে আমি সফল হোৱা যেন বোধ হ'ব। কামটো শেষ কৰিলোঁ, মানে যিখিনি খোৱা বস্তু বনাইছিলোঁ সেয়া জাষ্ট আহি লৈ গ'ল আৰু সেয়া আজি যিসকল হয়তো যাৰ ঘৰত দুমুঠি খাবলৈ অকণমান অভাৱ তেওঁলোক তেনে কেইজনমান মানুহক আজি আমি আমাৰ সাধ্যানুসাৰে সহায় কৰিলোঁ। আৰু আপোনালোকে এটা বস্তু অনুৰোধ জনাব বিচাৰোঁ যে আমি ৰাস্তাৰ কাষত বহুত যাক আমি ভিক্ষাৰী বুলি কওঁ তেনেকুৱা মানুহ লগ পাওঁ, তেওঁলোকক টকা পইচাৰে আমি সহায় বিশেষ কৰিব নোৱাৰোঁ, কাৰণ এটকা দুটকা পাঁচ টকা দহ টকা দিয়ে যে আজিকালি এসাঁজ ভাতৰ দাম যথেষ্ট বেছি। গতিকে যদি পাৰে, ঠাণ্ডা দিন আহি আছে, ঠাণ্ডা কাপোৰবোৰ একেলগে গোটাই তেনেকুৱা কাৰোবালৈ যদি আপোনালোকে আগবঢ়ায়, তুমি থিয় হ'বা, অঁ থিয় হ'বা, ঠাণ্ডা কাপোৰবোৰ যদি আপোনালোকে কাৰোবালৈ আগবঢ়ায় বা এনেদৰে আমি ঘৰৰ মানুহলৈ ভাত বনাওঁৱেই আৰু দহজন বাৰজন পাঁচজন দুজন বিছজন যাৰ যিমান সুবিধা হয় তেনেকৈ মানুহক বনাই যদি মাজে মাজে আমি খুৱাব পাৰোঁ তেনেহ'লে তেওঁলোকো সুখী হৈ থাকিব আৰু ক'ৰবাত আপোনালোকৰো মনটো খুব ভাল লাগিব। তেনেদৰে যদি কৰিব পাৰি চেষ্টা কৰি চাবচোন, যদি নোৱাৰে তেনেহ'লে এজন বা দুজনকো খুৱাব পাৰে, সেয়া আমি নিজৰ ভাগৰে খুৱাব পাৰোঁ, এদিনৰহে কথা মাত্ৰ। আৰু জন্মদিন এইবাৰ একচুৱেলি এনেকৈয়ে পালন হ'ল, মই দিবৰ কাৰণে গিফ্ট এটা অৰ্ডাৰ কৰি থৈছোঁ, গিফ্টটো এতিয়াও আহি পোৱাহি নাই, কাৰণ মই জানো এই সি বাৰ্থডেদিনা নাথাকে, যেতিয়া গিফ্টটো মই ভাবিলোঁ যেতিয়া সি পিছত আহিব তেতিয়া দি দিম আৰু। বাকী ৰিধিৰ ফালৰ পৰা এটা গিফ্ট মই অৰ্ডাৰ কৰি দিছোঁ আৰু সেই গিফ্টকেইটা ইয়াৰ পিছৰ ব্লগটোত মই আপোনালোকক দেখুৱাবলৈ ট্ৰাই কৰিম। মাম্মা বাই কোৱা, বাই বাই, একেবাৰে সময় নাই তাইৰ আৰু ৰিধিৰো খোৱাৰ সময় হ'ল। আমি আজিৰ দিনটো এনেদৰেই কটালোঁ আৰু কেনেদৰে কটালোঁ আপোনালোকক অকণমান দেখুৱালোঁ। যিহেতু আপোনালোক ইউটিউব ফেমিলিটো মোৰ পৰিয়ালৰ সদস্য, গতিকে আপোনালোকক এই কথাখিনি শ্বেয়াৰ কৰিব মন গ'ল, শ্বেয়াৰ কৰিলোঁ। প্ৰয়োজন যাৰ হৈছে তেওঁলোকক সহায় কৰক, মনটোৱে শান্তি পাব। অঁ লিধি লিধি, আৰু আজিলৈ এই ব্লগটোৰ পৰা ইমানতে বিদায় লৈছোঁ। সকলো কুশলে থাকক, ভালে থাকক আৰু ছেফ থাকক। মই বাই, এটা নতুন ব্লগৰ সৈতে খুব সোনকালে পুনৰ আহিম আপোনালোকৰ ওচৰলৈ, তেতিয়ালৈকে বিদায় লৈছোঁ। ভালে থাকক, আৰ্তজনক সহায় কৰি থাকক।